হাই বলা থানা হাই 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 আগরা পুলিশ হাই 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 আনো আত্তর বিচার চাই বিচার চাই বিচার চাই দালগির বন্ধ করো বন্ধ করো বন্ধ করো আলো দালগির বন্ধ করো বন্ধ করো বন্ধ করো নগর বিরা দাল হাই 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 ফুসকা বন্ধ করো বন্ধ করো বন্ধ করো নগর বিরা দাল দালগির বন্ধ করো চানুৱাৰ নামৰ ল'ৰাজনে পশ্চিম ফালৰ পৰা আহি আছিলে, সৰু এখন বাহনে যাই আছিলে পূব ফালৰ পৰা, যাই কেনে মুখামুখি এক্সিডেণ্ট হলে। পিছত এৰে কোনো প্ৰতিবাদ নাই, পুলিচক এজাহাৰ দিয়া হৈছে, আমি থানাত গৈছো, পুলিচে অহা নাই, কোনে এক্সিডেণ্ট কৰিছে সিহঁতক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা নাই, ড্ৰাইভাৰজনৰ লাইচেন্স নাই, একো নাই, মদ খাই গাড়ী চলাইছে, উচিত বিচাৰ লাগে, ইয়াৰ ফাঁচী লাগে আমাক। স্পট ডেড বুলিয়ে ক'ব পাৰি, চানুৱাৰ হুছেইন নামৰ ল'ৰাজন থিতাতে নিহত হ'ল। প্ৰশাসনে দোষীজনক কৰায়ত্ব কৰা নাই, যাৰ বাবে আমি এই আন্দোলনৰ কাৰ্যসূচী হাতত লৈছোঁ। যদি প্ৰশাসনে অচিৰেই দোষীজনক কৰায়ত্ব নকৰে, আগলৈকে আমি গণ আন্দোলন কৰিবলৈ বাধ্য হ'ম। হয় ধনৰ লেনদেন, নাইবা আপ লেভেলত হয়তো তেওঁৰ ডাঙৰ ব্যক্তি আছে, এইটো মোৰ এটা সন্দেহ আৰু। তাৰমানে থানাত দালালী প্ৰথা চলি আছে চলি আছে, নহ'লে এতিয়ালৈকে কৰায়ত্ব হ'ব লাগিছিল, উচিত শাস্তি বিচাৰিছোঁ। দালালগিৰি বন্ধ কৰক, দালালগিৰি বন্ধ কৰক।